বড়লে কামজি বেছি পুৰণা হোৱাৰ কাৰণে অলপ টেঙা টেঙা ফ্লেভাৰটো আহিছে কচুৰ ৰিজাল লগল লগল ফং বিলা কলাই তাতে কি খুই আছে নেকি বাহিৰত দেখিছেনে কিন কিনিয়াকে বৰকুন বেয়া মাৰিছে জীৱন বেয়া হৈ গৈছে মোৰ ৰাতিপা পৰা আইতালকে ভিডিও এডিট কৰিলু বিয়া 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 এডিট কৰি কৰি মাথাটো বেয়া হৈ গৈছে একেবোৰ নিয়ম একেবোৰ গান মাঝে মাঝে আপুনি নিজৰ যোনটো কাম কৰি থাকে মানে নৰ্মেলি যিটো কাম আপুনি কৰি থাকে সেই কামটো কৰি কৰি কেতিয়াবা বৰ লাগে আজি সেনেকুৱা হৈছে বাহিৰত বতৰটো কিনকিনীয়া বৰষুণ একদম পেনাই আছে দোকানত মানুহ চানুহ নাই কাৰণ এই বৰষুণত কোনো আহিব মই বিয়া এডিটে কৰিলোঁ আগবেলালৈকে সম্পূৰ্ণ এতিয়া ঘৰত যাওঁ এবাৰ আৰু ঘৰত যাই কিবা এটা খাই আহোঁ ভোক লগা নাই যদিও মানে মনে কৈ আছে খা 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 কেতিয়াবা এনেকুৱা হয় নহয় আমাৰ যে আমাৰ ভোক লগা নাই কিন্তু খাব মন গৈ থাকে আৰু তো বলক খাই আহোঁ ঘৰত যাই বনাইছে নাই বা ঘৰত মানুহ আছে নাই সেইটো গম নাপাওঁ বলক এনেকুৱা বতৰত আপুনি একো কাম কৰিব নোৱাৰে চব কামৰ পান্তা ধাৰ বেছি বৰষুণো নহয় কিন্তু কিনকিনীয়া অলপ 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 আৰু এটা কথা মানে চব কালি তাৰমানে মই মোৰ দাদা এজন আছে ইয়াতে প্ৰবীণ তাৰু বুলি তেখেতৰ লগত তাৰমানে চাইকেলিং ৰাইড এটা যোৱাৰ প্লেন এটা কৰিছোঁ এতিয়া চাইকেলখন গৈ পেলাই এতিয়া মেইন কথা মোৰ মনত পৰিল মানে হঠাৎ গৈ পেলাই ঘৰত আকৌ চাইকেলখন ঠিক কৰিব লাগিব মানে বহুদিন হ'ল চলোৱা নাই পাম নাই মেইন কথা তাৰপিছত আৰু ক্লিন কৰিব লাগিব চাইকেলখন চেইন টেইনবিলাক চাফা কৰিব লাগিব কালি অলপ চাইকেল ৰাইড কৰোঁ বুলি ভাবিছোঁ আপোনালোকৰ বহুতে কমেণ্ট মাৰি থাকে যে চাইকেল ৰাইড কৰিব লাগে তো ভাবিছোঁ এতিয়া যদি বতৰ এনেকৈ থাকেতো নহ'ব তথাপিও বতৰ ভালো হ'ব পাৰে এতিয়া গৈ পেলাই চাইকেলখনো অলপ মেৰামতি কৰিব লাগিব গৈ চাগে খাই লওঁ প্ৰথমতে যাইতো খাই লওঁ অলপ দোকান বন্ধ কৰোঁ বহুত বকিলোঁ বৰষুণৰ বতৰত মই নানুঠে মটৰত বতৰটো ভালো লাগে বেয়াও লাগে কি হৈ আছে পাত্তাই নাপাওঁ মই অ' আৰু আমি ব্লগটো চাগে আৰম্ভণি কৰাই নাই তো হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল বি নেচাৰ বিউ এল জাকট অফ ফ্ৰেণ্ডছ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু গাড়ীকেইখন চাওক ইয়াতে ফ্ৰী ৱাশ্বিং হৈ আছে মানে ফ্ৰীতে ধুৱাই থৈছোঁ আৰু দুখন ডাবল ষ্টেণ্ড কৰি বেয়া শ্লিপ মাৰে এইখন সৰু এইখন অ' এইখন বেকা হৈছে যে অকণমান বেকা হৈছে ন এইখন অকণমান পৰি যাব নেকি কিল এটাই সোমাই থৈ দিওঁ ষ্টেণ্ডডালৰ তলত ডাবল ষ্টেণ্ড কৰি থৈ দিছিলোঁ কিন্তু ডাবল ষ্টেণ্ড মানে সি হকাৰে বাবা অলপ মাটিটো সেয়া যে এবাৰ থাকিব লাগে থাকিবি দেই নপৰিবি পৰিলেও পৰক ভণ্টিৰহে স্কুটিখন যিসকল মানুহে ঘৰৰ পৰা ওলাই পকা ৰাস্তা পায় ঘৰৰ পৰা ওলাই গাড়ী সোমাব পাৰে গাড়ী আহিব পাৰে বহুত ভাগ্যশীল মানে ভাগ্যত ভাগ্য বহুত ভাগ্যশীল মানুহ আপোনালোক ৰাস্তাটো আমাৰ চব দেখিছেনে এনেকৈ এতিয়া খোজকাঢ়ি খোজকাঢ়ি যাব লাগিব এই পথ এই বাটেৰে কিন্তু এটা ভাল যে আমি এতিয়া মানে নপৰোঁ পটকৈ এই চিৰিজনী এনেই এনেই অন হৈ যায় এই ৰাস্তাত যদি সমান জেগাৰ মানুহ আহে নহয় কেইবাৰ পৰিব ঠিক নাই আগতে যেতিয়া সৰুতে আমি স্কুলত যাওঁ কি কৰোঁ জানেনে ভৰিত পলিথিন ধোঁহা পিন্ধি লওঁ কাৰণ ৰাস্তাটো এতিয়া যেনেকুৱা আছিল আগতো একেই আছিল মানে আমাৰ ৰাস্তাটো একো ডেভেলপেই হোৱা নাই তো আগতে যেতিয়া স্কুলত যাওঁ ভৰিত পলিথিন পিন্ধি লওঁ যাতে বোকা নালাগক নহ'লে চেণ্ডেলত চেণ্ডেল যায় জোতা হৈ যায় মানে এনেকুৱা বোকা হয় মই ভাত খাব আহিছোঁ ভাত দিয়া লাইট দিলোঁ 1 2 3 ষ্টুডিঅ' লাইট জ্বলিল আপোনালোকে চাই লওক ইনষ্টাগ্ৰাম প্ৰফাইলটো দিম মুখ দুখন মিলাই কিনে চাব অৰিজিনেল ফেচ আৰু উইদাউট ফিল্টাৰ উইথ ফিল্টাৰ উইদাউট ফিল্টাৰ তো মই বস্তু এটা বিচাৰি বিচাৰি ফুৰো ঘৰতে সোমাই আছে মই আজিহে পালো অ' চাইকেল চলালে আৰে আৰে চবৰে লগত দুৰ্ঘটনা নহয় নহয় সিহঁতে কৰি দিব এতিয়া চিপাঝাৰত বোলে চিপাঝাৰত বোলে মই গমেই পোৱা নাই এতিয়াহে গম পালোঁ বোলে কেইটামান ল'ৰা বোলে ৰাতিপুৱা মৰ্ণিং ৱাকত চাইকেল চলাব গৈ পেলাই মৰিলে বোলে মানে কুন্দিয়ালে আৰু তাকে এতিয়া সিহঁতে মোক কৈ আছে চাইকেল চলাই ক'তো নাযাবি নহ'লে তুমি চাফা হৈ যাওগৈ কোন ধাৰিকে থাকা ঘৰটোত এইটো মই লৈ যাম দোকানত এইটো ধূপ মহ মহ মাৰা ধূপ নহ'লে মোৰ বহুত কষ্ট হয় দিব জীৱনটো এইটো নিমহা কিয় বনাৰ আহে হ পানী দিয়া ভাত উইথ পিঁয়াজ উইথ কণী আৰু উইথ ঘৰুৱা জলকীয়া কৰিছে মা জলকীয়া কৰিছিলে ইয়াতে আছে জলকীয়া উইথ ঘৰুৱা জলকীয়া জলকীয়া নহয় জলকীয়া চৰি চলো খাতে হে তো চলো হামলোক ফার্স্ট নিবালা খালেতে হে যোৱা কালি দিছিলোঁ আমি নাওৰ ওপৰত বহি পেলাই খানা খাই পেলাই ৰিভিউ দিছিলোঁ আজি ঘৰতে পইটা ভাত খাই পেলাই ৰিভিউ দি আছোঁ টেষ্ট ইজ গুড ভাতটো অলপ ক'ত পোক পৰি আছে পাগলি যাওঁ ভাতটো অলপ বেছি পুৰণা হোৱাৰ কাৰণে অলপ টেঙা টেঙা ফ্লেভাৰটো আহিছে ধুনীয়া কিবা এটা দেখা পাইছে গম নাপাওঁ কি দেখা পাইছে ভাই ভুকি ভুকি মোক নি আছে কি হ'ল কি দেখা পাইছে তই এনে ভুকি আছিল ঘৰত আহ
তো জাস্ট কিবা এটা হইছে মানে আমার ইয়ারে লাইনর হেই ট্রান্সফর্মারটো কিবা পড়িছে নেকি এবার এনেকুয়া হৈছিল মানে ট্রান্সফর্মারটো আমার বান্দরে জপিয়ে দিছিল তাৰ পিছত বান্দরটো শর্ট খাই উড়ি গল তাৰ পিছত আমাৰ ঘৰত শর্ট কানেকশন হৈ গল লাইনৰ কিবা জ্বলি গৈছিল গুটে মুডুমৰ তাৰ সাৰে বিলা তো এতিয়া হে কাৰণে অলপ ভয় লাগে লাইনৰ কিবা আহিল না লাইন খসাকে কিবা এটা হৈছে কারেন্টৰ মোবাইলটো বুলি অকণমান চার্জ দিওঁ মোবাইলটো চার্জ নাই বুলি ব্লগ স্লগ বনাব লাগিব মোবাইলটো চার্জ দিওঁ অলপ নাই লাইনটো নাই এটা চার্জাৰডাল লৈ যাওঁ দোকানত যদি লাইন হে দিন চার্জ লাইনৰ কিবা হৈছে হৈছে সব ট্ৰান্সফৰ্মাৰটো চক মানুহে মানুহ জমা হৈ গৈছে তিন মই কি হৈছে এতে বৰলে কাম আছে সব ট্ৰান্সফৰ্মাৰটো জংঘল হৈ গৈছিল এখানে কেনেকুৱা জায়গাত সোমাই আছে বৰখন এনেকুৱা জায়গাত বাহাল হৈছে তাতে থাকা বুলি কাৰো গমো নাপায় পুৰা বৰলে দিছে এটা মানে কত শিকিলে কচু পাত লগালে উলাই আহে নেকি কচুৰ ৰিজাল লগালে লগালে ফুং বিলাক ওলাই আহে ফুং নাথাকে এই এটা ওলাইছে হৈছে এই মোৰ এইটো ৰুমে নহয় কিবা মোৰ একদম কিবা ধুবি চুবিৰ ঘৰত অহাৰ নিচিনা চব কাপোৰ মেলি থৈ দিছে গাইছে ইয়াতো কাপোৰ মেলি থৈ দিছে অ ইয়াতো কাপোৰ মেলি থৈ দিছে মাহঁতে অৱস্থা বেয়া মোৰ আৰু শুনক আমি যে এটা প্লেন কৰিছিলোঁ মানে আমি প্লেন কৰিছিলোঁ যে ৰাতিপুৱা চাইকেলিং চলাব যাম চাইকেলিং কৰিব যাম প্ৰবীণৰ লগত এতিয়া আহি পেলাই মোৰ ঘৰত মাথাটো বেয়া হৈছে মানে মোৰ যোনখন চাইকেলখন মই আপোনালোকে ব্লগ বনোৱাই নাই আৰু মানে সেইখিনি মই মুখেদি কৈ দিছোঁ আপোনালোকক মোৰ যোনখন চাইকেলখন চাইকেলখনৰ পাম্প নাই আৰু সেই যোনটো পাম্পটো কিবা চাইনিজ ভল্টিউব নে কি সেই পাম্পটো আমাৰ ইয়াৰে কোনো চাইকেল দোকানতে নাই কি কাৰণে চাইকেল দোকান খুলিব হৈছে গম নাপাওঁ পাম্প এটা নাই তো চাইকেলত পাম্প দিয়াই নহ'ল এতিয়া মই পাম্প দিলেহে চাইকেল ৰাইড কৰিব পাৰিম আৰু নেক্সট তো যিসকলে বিচাৰিছিল চাইকেল ৰাইড কৰাটো অতি শীঘ্ৰে আহিব চাইকেল ৰাইড বাট অলপ মই প্ৰিপেয়াৰ হৈ লওঁ মানুহটো বহুত দিন চাইকেলিং কৰাই নাই ন প্ৰায় তিনিমাহমান চাইকেলেই চলোৱা নাই তো চাইকেলিং কৰাৰ কাৰণে পাম চাম দিব লাগিব আৰু যোন অহাকালি ৰাতিটো নহ'ব এতিয়া আৰু ৰাতি কেইটা বাজিলে দহটাই বাজিলে মই আহি ভাত পানী খালোঁ প্ৰমাণ দিছোঁ তো এতিয়া শুওঁ আৰু ন তো আজিৰ ব্লগটো ইমানতে শেষ কৰোঁ ব্লগবিলাক মই প্ৰপাৰকৈ শেষ বহুত কম হ'ল মানে বহুত দিন হ'ল মানে প্ৰপাৰকৈ শেষ নকৰোঁ মাজতে ব্লগটো কাট হৈ যায় একো নাই আৰু উপায় নাই মাজে মাজে মানে ৰিয়েল লাইফ মানে ডেইলি ব্লগিঙত একো বস্তু প্লেন নাথাকে হঠাৎ কি কি হৈ যায় গমেই নাপাওঁ কেতিয়াবা কেতিয়াবা তো আজিৰ ব্লগটো ইমানতে শেষ কৰোঁ ব্লগটো চাই যদি ভাল পালে বহুত বহুত ধন্যবাদ নেক্সট ভিডিঅ' পুনৰ লগ পাম তেওঁলোকে সকলোকে বাই বাই টাটা চি ইউ চায়নাৰা বাই